ফলে দেখন আৰম্ভ হৈছে পঞ্চম পৰ্যায়ৰ লকডাউন লকডাউনৰ সময়ছোৱাত সাধাৰণ লোকৰ পকেটত নাইকিয়া হৈছে ধন ইয়াৰ মাজতে লকডাউনৰ বাবে দাম বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰী অন্যান্য সামগ্ৰীৰ লগতে দাম বৃদ্ধি হৈছে শাক-পাচলিৰো বজাৰ বৰ্তমান যথেষ্ট শাক-পাচলিৰ মূল্য বৃদ্ধি হোৱা বুলি জানিব পৰা গৈছে যিটো এফালে লকডাউনৰ আনফালে বাৰিষাৰ বাবে বহু কৃষকৰ ইতিমধ্যে ফসল নষ্ট হৈ পৰিছে যাক লৈ এতিয়া বিপাঙত পৰিছে সাধাৰণ জনতা ৰামটামো পৰিছে সাধাৰণ জনতাৰ মূৰত আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে সাধাৰণ লোকৰ পইচাও নাইকিয়া হৈ আহিছে পকেটত যাৰ ফলত লকডাউনৰ মাজতেই এতিয়া মূল্য বৃদ্ধি হৈছে শাক পাচলিৰ বজাৰৰ লগতে অন্যান্য বজাৰসমূহত যাক লৈ এতিয়া প্ৰতিটো সামগ্ৰী কিনোতে দহবাৰ ভাবিবলগীয়া হৈছে মোনাখন লৈ বজাৰলৈ ওলাই আহিছে সকলো লোক কিন্তু সঁচাকৈ বৰ্তমান লকডাউনৰ বিপৰ্যস্ত হৈ পৰিছে জনতা সৰ্বসাধাৰণৰ মাজত এতিয়া এক হাহাকাৰ অৱস্থাই বিৰাজ কৰিছে অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহৰ দাম বৰ্তমান বজাৰ ভিত্তিত পৃথক পৃথক হোৱা পৰিলক্ষিত হৈছে লগতে যিসমূহ শাক পাচলি সেই শাক পাচলিসমূহৰো যথেষ্ট দাম হোৱা পৰিলক্ষিত হৈছে যাক লৈ এতিয়া সাধাৰণ ৰাইজৰ মাজত এক আৰু এই মুহূৰ্তত গুৱাহাটী মহানগৰ এখন বজাৰত আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য উপস্থিত আছে বলেনে জনাব কেনেধৰণৰ মূল্য বৃদ্ধি হৈছে বজাৰত হয় বলেন আপোনাৰ পৰা জানিব বিচাৰিছোঁ লকডাউনৰ পিছতে এতিয়া সাধাৰণ জনতাৰ মাজত হাহাকাৰ অৱস্থা বিৰাজ কৰিছে যে শাক পাচলি বজাৰ লগতে অন্যান্য যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰী সেইসমূহৰ যথেষ্ট দাম বৃদ্ধি পাইছে বলেন হয় শেহতীয়া লকডাউনৰ ফলস্বৰূপে দেখিব পোৱা গৈছে সমগ্ৰ দেশৰ লগতে অসমতো বজাৰত ব্যাপক প্ৰভাৱ পৰিছে আৰু বিশেষকৈ বজাৰসমূহত প্ৰতিবিধ সামগ্ৰীৰ দাম এতিয়া যথেষ্ট হাৰত বৃদ্ধি পাইছে আমি যদি দেখিবলৈ পাইছিলোঁ যেতিয়া অসম কৃষি খাদ্য সামগ্ৰী বিপণন পৰিষদ যি পৰিষদখনে লকডাউনৰ সময়ছোৱাত ৰাজ্যত যিসমূহ স্থানত বিশেষকৈ তেখেতসকলে সামগ্ৰী যোগান ধৰি আছিলে সেই সময়ত দেখিব পোৱা গৈছে দাম যথেষ্ট নিম্নগামী আছিলে বা সেই সময়ত অতি কম দামত সামগ্ৰী ক্ৰয় বিক্ৰী কৰিছিলে কিন্তু আজিৰ সময়ত যদি আপুনি বজাৰত চাবলৈ যায় তেতিয়াহ'লে যথেষ্ট মূল্য বৃদ্ধি হৈছে যথেষ্ট সামগ্ৰীৰ ক্ৰয় কৰোঁতে দুবাৰ ভাবিব লগা পৰিৱেশ এটা সৃষ্টি হৈছে কিয়নো সাধাৰণ জনতা এই মুহূৰ্তত ক'ব পাৰি যে যদি সাধাৰণ জনতাই অলপ পইচাৰে সামগ্ৰী ক্ৰয় কৰিবলৈ আহিছে বিপদত পৰিব লগা পৰিৱেশ সৃষ্টি হৈছে কি কি ল'লে আৰু আপুনি দামটো কেনেকুৱা পাইছে আপুনি কি কি ল'লে বান্ধা বিন জালা এনেকৈ এইবিলাক লৈছোঁ দাম কেনেকৈ লৈছিলে আপোনাৰ আগতে দাম বেছি আছে আগতে দাম বেছি আছে লকডাউনৰ সময়ছোৱাত আমি দেখিছিলোঁ যিখন সৰু সৰু স্থানত য'ত মোৰ আচলতে সামগ্ৰী বিক্ৰী কৰিছিলে তাত যথেষ্ট দাম কম আছিলে কিন্তু বহুত কম আছিলে এতিয়া বেছি হৈছে দাম কিয় এতিয়া কিয় যদি সেই সময়ত দামটো কম থাকে এতিয়া দোকান খুলিছে কিন্তু তাৰপিছতো সামগ্ৰীৰ দাম বৃদ্ধি হোৱাটোৰ আচলতে কি বুজায় এটা মধ্যভোগী চক্ৰ আছে আৰু যি চক্ৰই এই ধৰণৰ দামবিলাক আচলতে তেখেতসকলে সংগ্ৰহ কৰে কাৰণে দাম বজাৰত বৃদ্ধি হয় তেনেকুৱা সন্দেহ হয় তেনেকৈ আমি ব্যৱসায়ত এই মুহূৰ্তত কথা চেষ্টা কৰিম দাদা অকণমান যদি আগুৱাই আহে দেখিব পোৱা গৈছে যে দাম দাম যথেষ্ট বৃদ্ধি হৈছে কিহৰ কাৰণে আচলতে এই বজাৰৰ দাম বৃদ্ধি হৈছে সেয়া অতিকৈ এই মুহূৰ্তত ৰহস্যজনক কাৰণ দেখিব পোৱা গৈছে লকডাউনৰ সময়ছোৱাতে আমি যদি চাওঁ দাম যথেষ্ট বজাৰত কম আছিলে কিন্তু তাৰপিছত এতিয়া পঞ্চম পৰ্যায়ত লকডাউনত আপুনি যদি চাই বজাৰত দাম বৃদ্ধি পাইছে দাদা কি হ'ব পাৰে মূল কাৰণ কি হ'ব পাৰে দাম এতিয়া বানপানী হৈছে মালবিলাক বহুত কম মাৰ্কেটত ডাবল দাম বাঢ়িছে এতিয়া বজাৰত এই মালবিলাক ক'ৰ পৰা আহিছে চাৰিওফালৰ পৰা আহিছে নগাঁও আছে খাৰুপেটীয়া আছে বৰপেটা আছে চাৰিওজনৰ পৰা আহিছে কি কি দাম কেনেকুৱা আপুনি কওকচোন এবাৰ দামবিলাক কেনেকুৱা কি দাম এতিয়া ধৰক পটল আছে 60 টকা কিলো জিকা আছে 50 টকা হোলচেলতে 200 টকা পাল চলি আছে এনেকুৱা চলি আছে আৰু ৰেটবিলাক নিশ্চয়কৈ এই সাধাৰণ যিসকল লোক বজাৰত আহিছে তেখেতসকলৰ যথেষ্ট অসুবিধা হ'ব কাৰণ লকডাউনৰ সময়ছোৱাত বহুতেই ইনকামৰটো সম্পূৰ্ণ বন্ধ হৈ গৈছিলে চৰকাৰী বিষয়া কৰ্মচাৰী বাদ দি বাকীসকলৰ কাৰণে চলাটো এই মুহূৰ্তত কঠিন হৈ পৰিছে হয় হয় নিশ্চয় সেইটোতো স্বীকাৰ কৰিবই লাগিব উপায়টো নাই তাৰ মাজতে চলিব লাগিব আৰু কিন্তু কিবা চৰকাৰে এই ধৰণৰ ব্যৱসায়ীসকলকে সকাহ প্ৰদান কৰি বা সামগ্ৰীসমূহ আচলতে সকাহ প্ৰদান কিবা এটা ব্যৱস্থা হয়তো চৰকাৰে গ্ৰহণ কৰিব পাৰে এই সময়ছোৱাত নিশ্চয় পাৰে ইয়াতে পাৰিব পাৰিব লাগে কৰিবই লাগে এতিয়া আমাৰ ৰাইজৰ ওচৰত এতিয়া চৰকাৰ ৰাইজক সহায় নকৰিলে কোনে কৰিব নিশ্চয়কৈ আপোনাৰ পৰা মন্তব্য ল'ম নিশ্চয়কৈ আমি দেখিব পাইছোঁ যে এই ধৰণৰ এতিয়া খাদ্য সামগ্ৰীৰ বজাৰখনত আমি দেখিব পাইছোঁ দাম যথেষ্ট বৃদ্ধি পাইছে আৰু যাৰ ফলত সাধাৰণ ৰাইজ যিসকলে আচলতে তেখেতসকলে ক্ৰয় কৰিবলৈ আহে সেইসকল লোকৰ সাধাৰণতে এতিয়া বিপদ হৈছে একেদৰে কিন্তু আপুনি যদি চাই এই যিসকল ব্যৱসায় আছিল এই ব্যৱসায়ীসকলৰ কিন্তু
एक लकडाउन प्रभाव पड़े और तक कि तार मजते देख पा गई एसाम मध्यभोगी चक्र एक्टर गा कर उठिसे निकी तक यह मुहूर्त डांगर प्रश्न सृष्टि निश्चक बलेन धन्यवाद जानसो अपना पुनः जाऊँ देखने पा गई है बलेने जाना जो बर्तमान एक मध्यभोगी मध्यभोगी चक्र जड़ित निकी तक प्रश्न उत्थित गए जी के देखने पा गई है प्रत्येक बस्तुरे दाम बर्तमान 60 টকা 70 টকা पर्यटन बृद्धि पासे प्रति किलो शाक पाचल दाम और जनसाधारण जी लकडाउन पीछते जनसाधारण ऊल से बजार कर देखने पा गई है बर्तमान जथेष बृद्धि पासे मूल्य बृद्धि जाक लाधारण जनतार मजदूर इतना एक हाहाकार अवस्था विराज कर